আজি নলবাৰীত কোয়াৰ বোৰ্ড অফ ইণ্ডিয়াৰ তত্বাৱধানত মানস কোয়াৰ ক্লাষ্টাৰত মডাৰ্ণ দা ফাইবাৰিং প্লেণ্ট স্থাপন কৰা হয়। অনুষ্ঠানটোৰ স্বত্বাধিকাৰী তথা অল আছাম কোয়াৰ মেনুফেকচাৰ এছ'চিয়েশ্যনৰ সভাপতি অৰূপ শৰ্মাৰ উদ্যোগত অনুষ্ঠানটোৰ শুভ উদ্বোধন কৰে নলবাৰী জিলাৰ উপায়ুক্ত পূৰবী কোঁৱৰে। এই উদ্বোধনী অনুষ্ঠানত অংশগ্ৰহণ কৰে নলবাৰী জিলা সাহিত্য সভাৰ সভাপতি তথা নাট্যকাৰ সাংবাদিক ধ্ৰুৱজ্যোতি শৰ্মাই। 2011 চনতেই অৰূপ শৰ্মাৰ একান্ত ব্যক্তিগত প্ৰচেষ্টাত জন্ম লাভ কৰা মানস কোয়াৰ ক্লাষ্টাৰৰ জৰিয়তে স্থানীয় বহুতো পৰিয়ালে কৰ্মসংস্থাপনৰ সুবিধা পাই আহিছে। আজি এই অনুষ্ঠানত কোয়াৰ ক্লাষ্টাৰৰ উৎপাদন কৰা সামগ্ৰীসমূহৰ দ্বাৰা এখনি প্ৰদৰ্শনী আয়োজন কৰা হয়। কোয়াৰ এছ'চিয়েশ্যন আৰু কোয়াৰ বোৰ্ড যুটীয়াভাৱে লগ হৈ অসমত বিভিন্ন মানুহে কোয়াৰ বোৰ্ডৰ লগত জড়িত হৈ কাম কৰি আছে। ইয়াত মানে নাৰিকলৰ বাকলিটো আমি পেলাই দিওঁ, এই বাকলিটোক লৈ অসমত 3000 মানুহ সংস্থাপিত হৈ আছে আৰু অসমৰ বিভিন্ন ঠাইত এই তাতকৈ ডাঙৰ কথা যিটো নাৰিকলৰ গুড়ি হয়, সেই গুড়িটোৰ পৰা কক'পিট বনোৱা হয় আৰু কোয়াৰ বোৰ্ডেও এই ক্ষেত্ৰত যথেষ্ট সহায় সহযোগিতা কৰিছে। এই অঞ্চলতে প্ৰায় 1013টা মানুহক মাহত 3000কৈ 2 মাহত 6000 টকা দি প্ৰায় 60 লাখ টকা খৰচ কৰি বিভিন্ন ধৰণৰ ট্ৰেইনিং দিয়াইছে আৰু এই ট্ৰেইনিঙৰ দ্বাৰা মহিলাসকল উপকৃত হৈছে। লগতে তেওঁলোকে এটা কৰ্মসংস্থানৰ বাট দেখুৱাইছে আৰু এই কথাখিনিয়ে ৰাইজক অৱগত কৰাৰ কাৰণে আৰু কোয়াৰ ব্যৱহাৰ কৰিবৰ কাৰণে প্লাষ্টিকৰ সলনি এই কথাটোৰ কাৰণে আজি আমাৰ এই এক্সিবিশ্যনখন পাতিছোঁ। লগতে এই কথাখিনি ৰাইজক অৱগত কৰাব উচিত। ধন্যবাদ। কোয়াৰ ইণ্ডাষ্ট্ৰীৰ যি কাম ইয়াতে চলি আছে বা এক্সিবিশ্যন হৈছে, তাৰ কাৰণে গুৱাহাটীৰ পৰা কোয়াৰ বৰ্ডৰ মেম্বাৰ আহিছে, চেয়াৰমেন আহিছে কোচিৰ পৰা, আৰু ইয়াতে ইনগ্ৰেশ্যন এটা হ'ব। মেকানাইজড ফৰ্মত যিটো হাতেৰে নাৰিকলৰ পৰা যিটো ৰছী বনাই হাতেৰে হৈ আছিলে ইমান দিনে, এতিয়া মানে মেচিনৰ যোগে ইয়াতে ইনগ্ৰেট হৈছে আৰু তাৰ নাৰিকলৰ পৰা কি তৈয়াৰ হ'ব পাৰে এই বস্তুৰ ইয়াতে এক্সিবিশ্যন হৈছে। আমি ইতিমধ্যে চাইছোঁৱে। আজিকালি টাব চইল বিশেষকৈ আমি ফুল ৰুবৰ কাৰণে যিটো আমি মাটি সলনি আমি নাৰিকলৰ চইল ব্যৱহাৰ কৰা হয়, সেইটো এটা ইয়াতে প্ৰদৰ্শনী পাতিছে আৰু বিভিন্ন বস্তু যিটো তৈয়াৰ হয় নাৰিকলৰ পৰা সেইটো ইয়াত ৰাখিছে আৰু আগলৈও যাতে এইখিনি কাম নলবাৰীত হয় তাৰ কাৰণে পদক্ষেপ লৈছে। আৰু মই ইয়াতে আহিবলৈ পাই বা দেখি সঁচাকৈ ভাল লাগিছে যে নলবাৰীত এনেকুৱা এটা আছিলে বুলি মই গম পোৱা নাছিলোঁ ইমান দিনে। গতিকে আজি ইয়াতে সভাখন হোৱাৰ কাৰণে ভাল পাইছোঁ আৰু আগলৈও মই নিশ্চয় আমাৰ সহযোগিতাত আৰু যাতে আগবাঢ়ি যায় আমি সেইখিনি প্ৰচেষ্টা ল'ম। নিবনুৱা যুৱক যুৱতীৰ ক্ষেত্ৰত এই উদ্যোগটোৱে কেনেকুৱা ভূমিকা লৈছে বুলি আপুনি ভাবে? নিশ্চয় খুব ভাল ভূমিকা লৈছে, কাৰণ এতিয়া আমি দেখিছোঁ যে এগৰাকীৰ লগত 20 গৰাকী জড়িত হৈ আছে আৰু যিটো ঘৰতে কৰিব পাৰি, খুব ডাঙৰ জেগা নালাগে, কম জেগাতে বহুত মানুহ ইয়াতে সংস্থাপন দিব পাৰিব। আৰু যিহেতু টাউনত বিশেষকৈ ওচৰতে গুৱাহাটীখন আছে, মই সদায় কৈছোঁ যে নলবাৰীৰ কাৰণে এটা ভাল কথা যে গুৱাহাটীৰ পৰা একেবাৰে ওচৰত, গতিকে বজাৰখন তাতে পাব। টাবৰ যিটো এতিয়া গুৱাহাটীত মাটি পাবলৈ নাই, গতিকে তাৰ সলনি যিটো ইয়াতো নাৰিকলৰ পৰা তৈয়াৰ কৰিছে চইলটো, সেইটো তেওঁলোকে বজাৰখন তাতে গুৱাহাটীত ওচৰতে পাব। নিউজ ডেস্ক ৰিপৰ্ট বাৰ্তা লাইভ।